হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 প্লামেৰিয়া মাৰ্ট শ্বপিং মল জবছ আছাম প্ৰাইভেট জব। তো শ্বপিং মলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যিসকলে ইণ্টাৰেষ্টেড হয় শ্বপিং মলৰ জব বিচাৰি থাকে, যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আজি বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে। তো ইয়াতে কোনো ধৰণৰ কনচালটেঞ্চি জব নাই, আপোনালোকে 1 টকাও পে নকৰাকৈ এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থব বিচাৰোঁ, মই কেৱল আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ ইনফৰমেশ্যনসমূহে লৈ আহোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব বিচাৰে বা ইণ্টাৰেষ্টেড হয়, আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। তো আজি যিকেইটা পোষ্ট মুকলি কৰা হৈছে, এই পোষ্টকেইটাৰ কাৰণে আপোনালোকে যদি আগ্ৰহী হয় পোষ্টসমূহ চাই ভালদৰে আবেদন কৰি ল'ব পাৰিব। বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰিছে আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ছুপাৰ মাৰ্কেট এণ্ড অফিচ ডিউটিৰ কাৰণে প্লামেৰিয়া মাৰ্ট পাঞ্জাবাৰী গুৱাহাটী। তো এই পোষ্টটো মুকলি কৰা হৈছে শ্বপিং মলৰ ফালৰ পৰা। গুৱাহাটীত থকা পাঞ্জাবাৰী প্লামেৰিয়া মাৰ্ট যোনটো শ্বপিং মল আছে তাতে পোষ্ট মুকলি কৰা হৈছে। ইয়াতে ছুপাৰ মাৰ্কেট আৰু অফিচ ডিউটিৰ কাৰণে ভেকেঞ্চি মুকলি কৰিছে। জব লোকেশ্যনটো গুৱাহাটী। চেলাৰী আপোনালোকক দিয়া হ'ব 10,000 পৰা 15,000 টকা প্ৰতিমাহে দৰমহা। নিগেটিবল ফৰ ডিজাৰ্ভিং কেণ্ডিডেট। তো কেণ্ডিডেট যোনজনে আবেদন কৰিব তো তেওঁলোকৰ ওপৰত ডিজাৰ্ভ কৰি যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী দিয়া হ'ব। এক্সপিৰিয়েঞ্চ থকাসকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব, আৰু যোনসকল এক্সপিৰিয়েঞ্চ নাই ফ্ৰেছাৰ কেণ্ডিডেট তো তেওঁলোকেও এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। তো এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা আপোনালোকে যদি বিচাৰে কিমান শিক্ষাগত অৰ্হতা লাগিব যদি ভাবে, তো শিক্ষাগত অৰ্হতা 12 পাছৰ পৰা গ্ৰেজুৱেটলৈকে যোনসকল কেণ্ডিডেট আছে তো তেওঁলোকে আবেদন কৰিব পাৰিব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে দুটাকৈ হোৱাটছআপ নম্বৰ দিয়া হৈছে 7896422836, আনটো হৈছে 7896424507। এই নম্বৰ দুটা যোগেদি আপোনালোকে হোৱাটছআপত আপোনালোকৰ আপডেটেড বায়'ডাটা আৰু পাছপোৰ্ট সাইজৰ ফটোগ্ৰাফ সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 9 জানুৱাৰীলৈকে ইয়াৰ লাষ্ট ডেট দিয়া হৈছে। যদি পোষ্টটো শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেডিকেল ৰিপ্ৰেজেণ্টেটিভ এণ্ড এৰিয়া বিজনেছ মেনেজাৰ এলকেম লেবৰেটৰিজ ৰিক্ৰুইটমেণ্ট ড্ৰাইভ গুৱাহাটী। তো এই পোষ্টটো মুকলি কৰা হৈছে মেডিকেল ৰিপ্ৰেজেণ্টেটিভ আৰু এৰিয়া বিজনেছ মেনেজাৰৰ বিভাগত এলকেম লেবৰেটৰিজৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে গুৱাহাটীত। ৰিক্ৰুইটমেণ্টৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। ইণ্টাৰভিউ ডেটটো দিয়া হৈছে 9 জানুৱাৰীত ইয়াৰ ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। টাইমিংটো হৈছে আগবেলা 9 বজাৰ পৰা সন্ধিয়া 5 বজালৈকে ৱাক ইন ইণ্টাৰভিউ ল'ব, আৰু ইয়াতে ভেন্যু দিয়া হৈছে যোনটো এড্ৰেছ, এই এড্ৰেছত আপোনালোকে গৈ ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰি আহিব। পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মেডিকেল ৰিপ্ৰেজেণ্টেটিভৰ বিভাগত। ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ মিনিমাম 1 বছৰ বিচৰা হৈছে, আৰু এজ লিমিট মেক্সিমাম 28 ইয়াৰ্ছ বিচাৰিছে, আৰু শিক্ষাগত অৰ্হতা BSc B.Pharm বিচৰা হৈছে। ছেকেণ্ড যোনটো পোষ্ট এৰিয়া বিজনেছ মেনেজাৰ, এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে BSc B.Pharm, এক্সপিৰিয়েঞ্চ মিনিমাম 2 বছৰ আৰু এজ লিমিট মেক্সিমাম 35 ইয়াৰ্ছ বিচৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব, আৰু ইয়াৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। ডাইৰেক্ট আপোনালোকে ৱাক ইন ইণ্টাৰভিউ দিব পাৰিব 9 জানুৱাৰীত যোনটো এড্ৰেছ দিয়া হৈছে ইয়াতে, সেই এড্ৰেছত আপোনালোকে ৱাক ইন ইণ্টাৰভিউটো দি আহিব। যদি আপোনালোকে ইণ্টাৰভিউটো ভালদৰে দি পাছ কৰিব পাৰে, যোনটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিছিলে সেই পোষ্টটো কৰি থাকিব পাৰিব। ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইলেক্ট্ৰিচিয়ান নৰ্থ গুৱাহাটী ফালৰ পৰা ইলেক্ট্ৰিচিয়ানৰ বিভাগত পোষ্ট মুকলি কৰিছে। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ITI ইলেক্ট্ৰিকেল বিচৰা হৈছে। তো যোনসকলে ইলেক্ট্ৰিকেলত ITI কৰি থৈছে তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব।
এক্সপিৰিয়েন্স 2 পৰা 4 বছৰ মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰীৰ ওপৰত এক্সপিৰিয়েন্স বিচৰা হৈছে জব লোকেশনটো হৈছে নৰ্থ গুৱাহাটীত এই পোষ্টটো আপোনালোকে কৰিব লাগিব স্যালাৰি ডিপেন্ড আপন কাৰেন্ট স্যালাৰি তো আপোনালোকৰ আগৰ স্যালাৰিৰ ওপৰত ডিপেন্ড কৰি এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 10 জানুৱাৰী লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সব অনুমানিকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মাল্টিপল পজিশন এছএছপি স্কোডা ডিলাৰশ্বিপ খানাপাৰা মালিগাঁও ডিব্ৰুগড় নগাঁও তো এই পোষ্টটো মুকলি কৰা হৈছে এছএছপি স্কোডা ডিলাৰশ্বিপৰ ফালৰ পৰা চাৰিচকীয়া বাহনৰ ডিলাৰশ্বিপত এই পোষ্টটো মুকলি কৰা হৈছে ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে সেলছ কনসালটেন্টৰ বিভাগত আৰু ইয়াৰ কাৰণে মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স থকা যোনসকলৰ অটোমোবাইলৰ ওপৰত 2 বছৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব ফেচাৰ এণ্ড এক্সপেৰিয়েন্স কেন এপ্লাই তো ফেচাৰ আৰু এক্সপেৰিয়েন্স দুই সকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব বুলি ইয়াতে মেনশন কৰা হৈছে তাৰ পিছতে পোষ্ট আছে সেলছ মেনেজাৰ সেলছ টিম লিডাৰ শ্বৰুম হোষ্টেছ সিআৰই সিআৰএম টেলিকলাৰ আৰু মাৰ্কেটিং মেনেজাৰ তো বহুকেইটা পোষ্ট মুকলি কৰিছে আৰু এই পোষ্টকেইটা জব লোকেশন সমূহ হৈছে খানাপাৰা মালিগাঁও ডিব্ৰুগড় আৰু নগাঁও তো এইকেইটা লোকেশনত পোষ্টটো মুকলি কৰা হৈছে আপোনালোকে যদি এই লোকেশনত এছএছবি স্কোডা ডিলাৰশ্বিপত জব কৰিব বিচাৰে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিবলৈ একেবাৰে নেপাহৰিব আৰু পোষ্টকেইটাৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব আপোনাৰ স্কোডা খানাপাৰা গুৱাহাটী 781029 এতে যোনটো এড্ৰেছ মেনশন কৰিছে এই এড্ৰেছত ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব আপোনালোকে যিকোনো এদিনত এই এড্ৰেছত গৈ ইন্টাৰভিউটো এটেন্ড কৰি আহিব লাষ্ট ডেট দিয়া হৈছে 9 জানুৱাৰী লৈকে পোষ্টকেইটা যদি শৰ্টলিষ্টেড ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰিছে মাল্টিপল অপাৰেচন পজিশন মহিন্দ্ৰা লজিষ্টিক বিজয়নগৰ গুৱাহাটী তো এই পোষ্টটো মুকলি কৰা হৈছে মহিন্দ্ৰা লজিষ্টিকৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে এফসি ওয়্যাৰহাউস অপাৰেচন টিমৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে তো ওয়্যাৰহাউসত আপোনালোকে এই জবটো কৰিব লাগিব গুৱাহাটী বিজয়নগৰত পোষ্ট মুকলি কৰিছে ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ডেপুটি মেনেজাৰৰ বিভাগত ইয়াৰ কাৰণে 4 বছৰতকৈ অধিক এক্সপেৰিয়েন্স বিচৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰিছে সিনিয়ৰ এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে 2 বছৰতকৈ অধিক এক্সপেৰিয়েন্স বিচাৰিছে আৰু 3 নম্বৰ পোষ্টটো এক্সিকিউটিভ বিভাগত মুকলি কৰিছে ইয়াৰ কাৰণে 1 বছৰতকৈ অধিক এক্সপেৰিয়েন্স বিচৰা হৈছে ইণ্ডাষ্ট্ৰীটো হৈছে ওয়্যাৰহাউস লজিষ্টিক সাপ্লাই চেইন ইণ্ডাষ্ট্ৰী আণ্ডাৰত আপোনালোকে কাম কৰিব লাগিব কি ৰেসপন্সিবিলিটিজ ইয়াতে গুটেখিনি দিয়া হৈছে ভালদৰে এবাৰ পঢ়ি চাই ল'ব যদি ইলিজিবল হয় পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 11 জানুৱাৰী লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ফ্ৰণ্ট ডেস্ক এক্সিকিউটিভ মানিক চন্দ নন্দ কিশোৰ জুৱেলাৰী ডিব্ৰুগড় তো এই পোষ্টটো মুকলি কৰা হৈছে ডিব্ৰুগড়ত থকা এখন জুৱেলাৰী ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াতে ফ্ৰণ্ট ডেস্ক এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে ডিব্ৰুগড়ৰ শ্বৰুমটোৰ কাৰণে ইয়াৰ কাৰণে এলিজিবিলিটি বিচৰা হৈছে ফ্লুয়েন্সি ইন ইংলিছ হিন্দী আছামিজ এই তিনিটা ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব এক্সেলেন্ট কমিউনিকেশ্যন এণ্ড কাস্টমাৰ হেণ্ডলিং স্কিল বিচৰা হৈছে আৰু প্ৰেজেন্টেবল এণ্ড প্ৰফেশনেল পাৰ্সোনালিটি বিচৰা হৈছে এই পোষ্টটোৰ কাৰণে তো এইকেইটা আপোনালোকৰ যদি এলিজিবিলিটি আছে তো পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 জানুৱাৰী লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এক্সিকিউটিভ হাউচকিপিং পিভিআৰ ইনোক্স লিমিটেড গুৱাহাটী
এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা পিভিআৰ ইনক্স লিমিটেডৰ আন্ডাৰত হাউচকিপিংৰ বিভাগত পোষ্টটো মুকলি কৰিছে আৰু ইয়াৰ কাৰণে হাউচকিপিং যোনসকলে আগতে কৰিছিলে তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কি ৰেসপন্সিবিলিটিজখিনি ইয়াতে মেনশ্যন কৰা হৈছে কেনেকুৱা ধৰণৰ কি লাগিব এই পোষ্টটোৰ কাৰণে তো গোটেইখিনি এবাৰ ভালদৰে পঢ়ি চাই ল'ব যদি এলিজিবল হয় পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুইটমেন্টৰ কাৰণে ডিপ্লোমা ডিগ্ৰী ইন হস্পিটেলিটি মেনেজমেন্ট অৰ গ্ৰেজুৱেচন কৰা কেণ্ডিডেট বিচৰা হৈছে 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে হাউচকিপিংৰ ওপৰত আৰু যোনসকলৰ সুপাৰভাইজাৰি কৰা এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেৰেবলি দিয়া হ'ব ষ্ট্ৰং লিডাৰশ্বিপ কমিউনিকেশ্যন এণ্ড ইণ্টাৰপাৰ্সনেল স্কিল বিচাৰিছে আৰু প্ৰফিচিয়েণ্ট এমএছ অফিচ কম্পিউটাৰৰ যোনটো এমএছ অফিচ সফটৱেৰ তাৰ ওপৰত আপোনালোকে যথেষ্টখিনি ভাল নলেজ থাকিব লাগিব ৱৰ্কিং টাইমটো হৈছে 9 ঘণ্টা আপোনালোকে ডিউটি কৰিব লাগিব পাৰ ডে প্ৰতিদিনে 9 ঘণ্টা ডিউটি কৰিব লাগিব সপ্তাহত 6 দিন কাম কৰিলে হল এদিন আপোনালোকে বন্ধ পাই যাব ৰোটেশন শিফট ইনক্লুডিং উইকেণ্ড আৰু হলিডেজ তো হলিডেজ আৰু উইকেণ্ডত আপোনালোকক বন্ধ দিয়া হ'ব আৰু এই শিফটটো ৰোটেশনাল আপোনালোকে কৰি থাকিব পাৰিব মানে ৰোটেশন কৰি থাকিব পাৰিব তো 9 ঘণ্টা আপোনালোকে কাম কৰিব লাগে সপ্তাহত 6 দিন বেনিফিট দিয়া হ'ব কম্পিটিটিভ স্যালাৰি পিএফ হেলথ ইন্সুৰেন্স ট্ৰেইনিং মোবাইল বিল ৰিভাৰ্সমেন্ট তো এইখিনি আপোনালোকক বেনিফিট দিয়া হ'ব কম্পিটিটিভ স্যালাৰি এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি দিয়া হ'ব ইয়াৰ লগতে পিএফ এণ্ড প্ৰভিডেন্ট ফাণ্ড যোনটো ইন্সুৰেন্স আছে সেই ইন্সুৰেন্সটো আপোনালোকক দিয়া হ'ব হেলথ ইন্সুৰেন্স পাই যাব ট্ৰেইনিং পাই যাব আৰু মোবাইল বিলৰ কাৰণে আপোনালোকক এটা এক্সট্ৰাকৈ খৰচ দিয়া হ'ব লোকেশনটো ইয়াতে মেনশ্যন কৰা হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 10 জানুৱাৰীলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে টেকনিক্যাল এক্সিকিউটিভ আদিত্য বিৰলা গ্ৰুপ সিমেন্ট এণ্ড বিল্ডিং প্ৰডাক্টছ ডিভিজন তো এই পোষ্টটো মুকলি কৰা হৈছে আদিত্য বিৰলা গ্ৰুপৰ ফালৰ পৰা টেকনিক্যাল এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে আৰু ইয়াৰ কাৰণে বিটেক সিভিল ডিপ্লোমা সিভিল কেণ্ডিডেট বিচৰা হৈছে টেকনিক্যাল এক্সিকিউটিভ পোষ্টটোৰ কাৰণে থাৰ্ড পাৰ্টি পেৰোল ফৰ সিমেন্ট এণ্ড বিপিডি বিল্ডিং প্ৰডাক্টছ ডিভিজন জব লোকেশনটো হৈছে গুৱাহাটী যোৰহাট শিলচৰ আৰু ডিমাপুৰ তো এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যদি আপোনালোকে এই লোকেশনত আদিত্য বিৰলা গ্ৰুপৰ আন্ডাৰত জব কৰিব বিচাৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুইটমেন্টৰ কাৰণে কেণ্ডিডেটজনৰ দুচকীয়া বাহন থাকিব লাগিব এজ নট মোৰ দেন 27 ইয়াৰ্স এক্সপিৰিয়েন্স ফ্ৰেছাৰ আৰু ওয়েলকাম তো যোনসকল এক্সপিৰিয়েন্স নথকা কেণ্ডিডেট ফ্ৰেছাৰ কেণ্ডিডেট তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 9 জানুৱাৰীলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মাল্টিপুল পজিশন প্ৰি ওপেনিং টিম হোটেল পালাচিও পল্টন বজাৰ গুৱাহাটী তো পোষ্টটো মুকলি কৰা হৈছে হোটেল পালাচিও গুৱাহাটীত থকা হোটেল পালাচিও ফালৰ পৰা মাল্টিপুল পোষ্ট এটা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰি ওপেনিং টিমৰ আন্ডাৰত প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ফুড এণ্ড বিভাৰেজৰ আন্ডাৰত বহুকেইটা পোষ্ট মুকলি কৰিছে জিএসএ ৰেষ্টুৰেণ্ট জিএসএ আইআৰডি জিএসএ বেংকুৱেট আৰু এফএমবি কেপ্টেইন তো এইকেইটা আপোনালোকৰ ফুড এণ্ড বিভাৰেজৰ আন্ডাৰত মুকলি কৰা হৈছে সেকেন্ড মাৰ্কেটিং আৰু একাউন্টছৰ আন্ডাৰত ডিজিটেল মাৰ্কেটিং এক্সিকিউটিভ সিনিয়ৰ মাৰ্কেটিং এক্সিকিউটিভ আৰু একাউন্টছ এক্সিকিউটিভ পোষ্ট মুকলি কৰিছে তাৰ পিছতে কিটচেনৰ আন্ডাৰত তন্দুৰ কন্টিনেন্টেল ইণ্ডিয়ান ৰান্ধিব পৰাকৈ চেফৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে তাৰ পিছতে আছে হাউচকিপিং এণ্ড সিকিউৰিটি আন্ডাৰত হাউচকিপিং এক্সিকিউটিভ আৰু সিকিউৰিটি অফিচাৰৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে তো বহুকেইটা পোষ্ট মুকলি কৰিছে যদি আপোনালোকে এই হোটেলখনত এই পোষ্টসমূহ কৰিব বিচাৰে যিকোনো পোষ্ট আপোনালোকে বিচাৰি থকা ধৰণে যদি পোষ্ট পাইছে হোটেলত এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু যেতিয়া আপোনালোকে এই মেইলত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত মেনশ্যন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 9 জানুৱাৰীলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 10 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কোৱালিটি অফিচাৰ কোল কেপছ ইণ্ডাষ্ট্ৰি লিমিটেড নলবাৰী অসম তো এই পোষ্টটো মুকলি কৰা হৈছে নলবাৰী থকা কোল কেপছ ইণ্ডাষ্ট্ৰি ফালৰ পৰা
ইয়াতে কোৱালিটি অফিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ডিপাৰ্টমেন্টটো হৈছে কোৱালিটি এক্সপেৰিয়েন্স 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে কোৱালিফিকেশন CIPET বিচৰা হৈছে জব ৰোলটো কোৱালিটি ইনস্পেক্টৰ ইন প্ৰসেস এণ্ড ফাইনেল কোৱালিটি চেকাৰ্স ডিফেক্ট আইডেন্টিফিকেশন এণ্ড ৰিজেকশন কন্ট্ৰোল কোৱালিটি ডকুমেন্টেশন এণ্ড কোঅৰ্ডিনেশন উইথ প্ৰডাক্ট টিম তো এইখিনি আপোনালোকে কাম কৰিব লাগিব যিসমূহ প্ৰডাক্ট হয় সেই প্ৰডাক্টসমূহ আপোনালোকে ফাইনেল কোৱালিটি চেকাৰৰ কাম কৰিব লাগিব আৰু যোনটো ডিফেক্ট প্ৰডাক্ট সেই ডিফেক্ট প্ৰডাক্টটো আপোনালোকে আইডেন্টিফিকেশন কৰি ৰিজেক্ট কন্ট্ৰোলত কৰিব লাগিব এই গুটেখিনি আপোনালোকে কাম কৰিব লাগিব কোৱালিটি অফিচাৰৰ কাম হৈছে এইখিনি স্যালাৰি আপোনালোকক এই পোষ্টটো কৰাৰ বাবদ এজ পাৰ ইণ্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ডৰ আন্ডাৰত যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি দিয়া হ'ব কিমান টকা দৰমহা দিয়া হ'ব ইয়াতে হেতু মেনশন কৰা হোৱা নাই আৰু জয়নিং ইমিডিয়েট জয়নিং তো যোনসকলে ইমিডিয়েট জয়নিং কৰিব তেওঁলোকে প্ৰিফাৰেন্স পাই যাব পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 জানুৱাৰীলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 11 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সেলছ অফিচাৰৰ বিভাগত টাটা পাৱাৰ সোলাৰ CP গুৱাহাটী তো এই পোষ্টটো মুকলি কৰা হৈছে টাটা পাৱাৰ সোলাৰ ফালৰ পৰা গুৱাহাটীত সেলছ অফিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে ৰিক্ৰুটমেন্টৰ কাৰণে প্ৰজেক্ট সেলছ এক্সপেৰিয়েন্স থাকিব লাগিব আৰু স্যালাৰিটো আপোনালোকক এজ পাৰ মাৰ্কেটাৰ আন্ডাৰত যিমানটো দৰমহা আপোনালোকে পাব লাগে সেই দৰমহাটো আপোনালোকক দিয়া হ'ব যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 9 জানুৱাৰীলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 12 নম্বৰ শেষৰ পোষ্টটো হৈছে ৰিলেশনশ্বিপ মেনেজাৰ বাঞ্চ বেংকিং উজীৱন স্মল ফাইনেন্স বেংক লাচিত নগৰ অসম তো এই পোষ্টটো মুকলি কৰা হৈছে লাচিত নগৰত থকা উজীৱন স্মল ফাইনেন্স বেংকৰ ফালৰ পৰা ৰিলেশনশ্বিপ অফিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে বাঞ্চ বেংকিংৰ কাৰণে এক্সপেৰিয়েন্স মিনিমাম 4 বছৰ বিচৰা হৈছে শিক্ষাগত অৰ্হতা মিনিমাম গ্ৰেজুৱেট আৰু MBA ইন মাৰ্কেটিং কৰা কেণ্ডিডেট বিচাৰিছে ৰিক্ৰুটমেন্টৰ কাৰণে এক্সপ'জাৰ টু বাঞ্চ বেংকিং বিজনেছ ডোমেইন উইথ পোৰ্টফলিঅ মেনেজমেন্ট নিউ এডুকেশ্যন এণ্ড মিনিমাম 4 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে জব লোকেশনটো হৈছে লাচিত নগৰ এই পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত জব টাইটেলটো লিখি দিব জব টাইটেলটো হৈছে ৰিলেশনশ্বিপ মেনেজাৰ বাঞ্চ বেংকিং এই গুটে লাইনটো আপোনালোকে সাবজেক্ট লাইনত লিখি আপোনালোকৰ বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 জানুৱাৰীলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ